মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলো কুশলে আছা। আজি মই তোমালোকৰ বাবে অসমীয়া পাঠ্যপুথিৰ অন্তৰ্গত হৰে কৃষ্ণ ডেকাদেৱৰ দ্বাৰা ৰচিত দৃশ্যান্তৰ নামৰ কবিতাটিৰ চমু আলোচনা কৰিবৰ বাবে আগবাঢ়িছোঁ। দৃশ্যান্তৰ এটি আধুনিক কবিতা। ৰামধেনু আলোচনীৰ জৰিয়তে কবিতা লিখিবলৈ আৰম্ভ কৰা হৰে কৃষ্ণ ডেকাদেৱৰ দৃশ্যান্তৰ এটি মনোৰম আধুনিক কবিতা। আমি কবিতাটোৰ ব্যাখ্যা আগবঢ়োৱাৰ আগতে আধুনিক কবিতাৰ কেইটিমান বৈশিষ্ট্যৰ বিষয়ে জানি লওঁ। কেইটামান লক্ষণ বা বৈশিষ্ট্যৰ ওপৰত ভিত্তি কৰি আধুনিক কবিতাৰ শ্ৰেণীবিভাগ কৰা হয়। কবিতাৰ বিভিন্ন লক্ষণ বা সমসাময়িক সমাজৰ প্ৰভাৱ, সময়ৰ প্ৰভাৱলৈ চাই কবিতাৰ বিভাগ নিৰ্ণয় কৰা হৈছিল। পৌৰাণিক কালৰ পৰা সাম্প্ৰতিক সময়লৈকে যি কবিতাৰ ধাৰাৰ সৃষ্টি হৈছে তাৰ ভিতৰত আধুনিক কবিতাও অন্যতম। আৰু আধুনিক কবিতাৰ প্ৰথম বৈশিষ্ট্য হৈছে আধুনিক কবিতাত কোনো কল্পনা অথবা ৰোমান্টিক ভাৱধাৰাৰ বিপৰীতে অকণমান সচেতন বিষয়ক কেন্দ্ৰ কৰি আধুনিক কবিতাৰ বিষয় নিৰ্বাচন কৰা হয়। ৰোমান্টিক কবিতাৰ ভাবাবেগে আধুনিক কবিতাত ঠাই নাপায়। সেয়ে বৈশিষ্ট্য সম্পৰ্কে ক'বলৈ যাওঁতে আমি ক'ব পাৰোঁ যে আধুনিক কবিতাৰ বিষয়বস্তু সম্পূৰ্ণ বাস্তৱ কেন্দ্ৰিক। মানুহৰ বাস্তৱ সমাজখনৰ মানুহে মুখামুখি হোৱা কঠোৰ ৰূঢ় বাস্তৱতাৰ বিষয়কেই আধুনিক কবিতাৰ বিষয়ৰূপে নিৰ্বাচন কৰা হয়। দ্বিতীয়তে, আধুনিক কবিতাৰ অন্যতম বৈশিষ্ট্য হৈছে প্ৰতীক আৰু চিত্ৰকল্পৰ ব্যৱহাৰ। প্ৰতীক আধুনিক কবিতাৰ বিষয়বস্তু বৰ্ণনা কৰোঁতে কোনো এটা চিন বা প্ৰতীকক আলমৰূপে লোৱা হয়। উদাহৰণস্বৰূপে মই ক'বলৈ বিচাৰিম, তোমালোকে নৱম শ্ৰেণীত মৰ্মান্তিক কবিতা পঢ়িছিলা। মৰ্মান্তিক কবিতাত কবিগৰাকীয়ে, কবি নিৰ্মলপ্ৰভা বৰদলৈয়ে, এজন কৃষকৰ কথা উল্লেখ কৰি কৈছিল যে কৃষকজনৰ লগে লগেই যেন পথাৰৰ সোণবৰণীয়া ৰজাক, বাঁহ বননিৰ কেঁচা আলিটো আৰু গান গোৱা চৰাইজাক গুচি গৈছিল। কবিয়ে কবিতাটোৰ শেষৰ ফালে কৈছিল যে কোনে জানে তেওঁ আৰু এই জন্মত উভতি আহিব নে নাহে। সেই কবিতাটিত কবিগৰাকী হৈছে আধুনিক সমাজৰ প্ৰতীক আৰু কৃষকজন হৈছে অসমীয়া ঐতিহ্যমণ্ডিত কৃষি সমাজৰ প্ৰতিনিধি অৰ্থাৎ প্ৰতীক। কবিয়ে মনৰ শংকা প্ৰকাশ কৰি কৈছিল যে পশ্চিমীয়া সভ্যতা সংস্কৃতিয়ে আমাৰ সমাজখন এনেদৰে গ্ৰাস কৰি আনিছে যে হয়তো অসমৰ পৰম্পৰাগত কৃষিভূমি সমাজখন কৃষিজীৱী লোকসকলক আৰু দেখা পোৱা নাযাব। গতিকে এজন কৃষকক সমগ্ৰ কৃষি সমাজৰ প্ৰতীকৰূপে কবিতাটিত চিত্ৰিত কৰা হৈছে আৰু কবি নিজেই সমগ্ৰ আধুনিক মানুহৰ প্ৰতিনিধি বা প্ৰতীক হিচাপে থিয় দিছে। কবিতাৰ শব্দসম্ভাৰে, কবিতাৰ বিষয়বস্তুৱে আমাৰ মনত যিখন ছবিৰ সৃষ্টি কৰে, কল্পনাৰ সহায়ত যি ছবিৰ সৃষ্টি কৰে, সেয়াই হৈছে চিত্ৰকল্প। আধুনিক কবিতাত অন্যতম এটা দিশ হৈছে নতুন ছন্দসজ্জাৰ প্ৰয়োগ। ডক্টৰ জনছনে কৈছিল যে কবিতা হৈছে ছন্দোবদ্ধ ৰচনা, অৰ্থাৎ কবিতাত ছন্দ নিতান্তই প্ৰয়োজন। কিন্তু যিমানেই বাস্তৱৰ ফালে কবিতাই গতি কৰিলে দেখা গ'ল যে আগৰ মিলিতান্ত ছন্দ অৰ্থাৎ মিত্ৰাক্ষৰ ছন্দৰ ঠাইত লাহে লাহে অমিতাক্ষৰ ছন্দ আৰু আধুনিক যুগৰ ফালে, আধুনিক সাহিত্যৰ ফালে সেই ছন্দ অমিতাক্ষৰ ছন্দৰ বান্ধোনৰ পৰাও মুকলি হৈ কিছু পৰিমাণে ছন্দ গদ্যৰ ওচৰ চাপি আহিলে। কোনো সমালোচকে সেই ছন্দক আখ্যা দিবলৈ বিচাৰে মুক্তক ছন্দৰূপে। গতিকে আধুনিক কবিতাত পূৰ্বৰ মৃত্যাক্ষৰ ছন্দৰ বিপৰীতে অলপ মুকলিমূৰীয়াভাৱে নতুন ছন্দসজ্জাৰ প্ৰয়োগ কৰা হয়। আমি চমুকৈ এইকেইটা বৈশিষ্ট্যকে সাৰোগত কৰি আধুনিক কবিতা আলোচনা কৰিবলৈ লৈছোঁ। আধুনিক
কবিতা হিচাপে তোমালোকৰ পাঠত অন্তৰ্ভুক্ত কৰা দৃশ্যান্তৰ কবিতাৰ কবি হৈছে হৰে কৃষ্ণ ডেকা। ৰামধেনু আলোচনীৰ জৰিয়তে কবিৰূপে আত্মপ্ৰকাশ কৰা হৰে কৃষ্ণ ডেকা অসমীয়া কাব্য সাহিত্যত এক উল্লেখযোগ্য ব্যক্তিত্ব। হৰে কৃষ্ণ ডেকাদেৱৰ জন্ম হয় 1943 চনত তিনিচুকীয়াত। তেখেতৰ পিতৃৰ নাম স্বৰ্গীয় নৰেন্দ্ৰনাথ ডেকা আৰু মাতৃৰ নাম প্ৰয়াত কামিনী ডেকা। তিনিচুকীয়াতে ল'ৰালিকাল কটোৱা হৰে কৃষ্ণ ডেকাই 1959 চনত চেনাইৰাম হাইস্কুলৰ পৰা প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হয়। 1963 চনত কটন কলেজৰ পৰা BA আৰু 1965 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ইংৰাজী বিষয়ত MA পাছ কৰে। গুৱাহাটী কমাৰ্চ কলেজত অধ্যাপনাৰে চাকৰি জীৱন আৰম্ভ কৰা ডেকাদেৱে 1968 চনত ভাৰতীয় আৰক্ষী সেৱাত যোগদান কৰে। 1985 চনত হৰে কৃষ্ণ ডেকাই ভাৰত চৰকাৰৰ পুলিচ পদকো লাভ কৰিছিল। অসম আৰক্ষীৰ উপমহাপৰিদৰ্শক হিচাপে কাম কৰাৰ পাছত 2002 চনৰ 1 নৱেম্বৰৰ পৰা অসম পুলিচৰ আৰক্ষী সঞ্চালকৰূপে নিযুক্ত হৈ হৰে কৃষ্ণ ডেকাদেৱে তাৰ পৰাই কৰ্মজীৱনৰ অৱসৰ গ্ৰহণ কৰে। হৰে কৃষ্ণ ডেকা এগৰাকী প্ৰখ্যাত কবি আৰু গল্পকাৰ। এইজনা কবিৰ কবিতাত কেন্দ্ৰবিন্দু মূলতঃ মানুহ। তেখেতে ৰচনা কৰা কবিতা পুথি হৈছে ৰাতিৰ শোভাযাত্ৰা, আন এজন, স্বৰবোৰ ইত্যাদি। গল্পপুথি বন্দিয়াৰ, প্ৰাকৃতিক আৰু অন্যান্য, মৃত্যুদণ্ড আদি। আগন্তুক তেখেতৰ একমাত্ৰ উপন্যাস, আৰু ইয়াৰ বাহিৰেও তেখেতে গ্ৰন্থ অনুবাদো কৰিছিল। ছাত্ৰ অৱস্থাৰ থাকোঁতে প্ৰায় চতুৰ্থ শ্ৰেণীৰ পৰাই ডেকাদেৱে সাহিত্য ৰচনাৰ প্ৰয়াস কৰিছিল। ফুলকলি নামৰ কবিতাটি তেখেতৰ দ্বাৰা ৰচিত প্ৰথম কবিতা, যিটো হাইস্কুলীয়া আলোচনীত প্ৰকাশ পাইছিল। আধুনিক কবি হিচাপে তেখেতে ৰামধেনু আলোচনীত আত্মপ্ৰকাশ কৰে। 1960 চনমানৰ পৰা তেখেত আধুনিক কবি হিচাপে জনাজাত হয়। ৰামধেনুতেই প্ৰথমবাৰৰ বাবে তেখেতে সাগৰত সূৰ্যাস্ত নামৰ কবিতা প্ৰকাশ কৰে। হৰে কৃষ্ণ ডেকাদেৱৰ সাহিত্যলৈ আগবঢ়োৱা অৱদানৰ বাবে বহুকেইটা বঁটাৰেও সন্মানিত হৈছিল। 1986 চনত প্ৰকাশ পোৱা আন এজন কবিতা পুথিৰ বাবে ডেকাদেৱে 1987 চনত সাহিত্যৰ একাডেমী বঁটা লাভ কৰে। 1996 চনত বন্দিয়াৰ নামৰ গল্পপুথিৰ বাবে কথা বঁটা লাভ কৰে সাহিত্যিকজনে। সাহিত্যলৈ আগবঢ়োৱা অৱদানৰ বাবে অসম উপত্যকা সাহিত্য বঁটা লাভ কৰে 2010 চনত। ইয়াৰ উপৰি তেখেতে দ্য চেণ্টিনেল আৰু গৰিয়সী আলোচনীও সম্পাদনা কৰিছিল। দৃশ্যান্তৰ, দৃশ্য অন্তৰ। কবিতাটিৰ নামটোৱে আমাক দেখুৱায় যে দৃশ্যৰ মাজত থকা অন্তৰ অৰ্থাৎ পাৰ্থক্যই হৈছে কবিতাটিৰ বিষয়। সময় পৰিৱৰ্তনশীল, সময়ৰ লগে লগে পৰিৱৰ্তন হয় মানুহৰ জীৱন, সলনি হয় জীৱন ধাৰণৰ প্ৰণালী। বৰ্তমান আহি পৰা পশ্চিমীয়া সভ্যতা সংস্কৃতিৰ প্ৰভাৱ, বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ প্ৰসাৰে মানুহৰ জীৱনৰ ছবিও সলনি কৰিলে। আগৰ সহজ সৰল গাঁৱৰ পৰিৱেশ, নিৰিবিলি সন্ধিয়াবোৰ নগৰীয়া সভ্যতা আৰু ওখ ওখ অট্টালিকাই আৱৰি ধৰিলে। বাস্তৱৰ এনে এখন ছবিয়েই হৈছে আমাৰ পাঠ্য কবিতাটিৰ মূল বিষয়। ৰূঢ় বাস্তৱৰ সমাজ জীৱনৰ এখন চিত্ৰ কবিতাটিত প্ৰকাশ পাইছে। কবিতাটি দুটা সময়ৰ, প্ৰায় 25 বছৰ বিৰতিৰ দুটা দৃশ্য অংকন কৰা হৈছে। এফালে প্ৰকৃতিৰ নিচেই কাষত থকা এখন সমাজ য'ত বিৰাজ কৰিছিল শান্তি, সাধাৰণ প্ৰজাত বাস কৰিও মানুহ শান্তিৰে টোপনিয়াব পাৰিছিল। মৰম চেনেহেৰে সেই সমাজ ভৰি আছিল, কিন্তু সময়ৰ লগে লগে সকলো সলনি হয়। প্ৰকৃতিৰ নিৰিবিলি পৰিৱেশ, গাঁৱলীয়া জীৱন,
ওখ অট্টালিকা আৰু চহৰীয়া জীৱনে গ্ৰাস কৰাৰ লগে লগে মানুহৰ মনবোৰো যেন কৃত্ৰিমতাৰে ভৰি পৰিল। দিনে ৰাতিয়ে চাৰিওফালে মানুহৰ সমাগম, কিন্তু মানুহৰ চৰম বিপৰ্যয়ৰ মুহূৰ্তত কাষত থিয় দিবলৈও যেন কোনো নাছিল। এজন মানুহৰো বিপদত মাত দিবৰ বাবে অভাৱ আছিল। সকলো কেৱল নিজৰ সুখতেই নিমগ্ন হৈ থাকে। এনেদৰে দুটা সময়ৰ দুটা দৃশ্য কবিতাটিৰ মাজত উপস্থাপন কৰা হৈছে। এতিয়া মূল পাঠলৈ আগবাঢ়িছোঁ। দৃশ্যান্তৰ 25 বছৰৰ আগতে এই ঠাইতেই এজনক লগ পাইছিলোঁ। কবিয়ে এটুকুৰা ঠাইত থিয় হৈছে আৰু থিয় হৈ 25 বছৰৰ আগৰ এখন ছবি ৰোমন্থন কৰিছে। ছবিখন মনত পেলাই কৈছে যে 25 বছৰৰ আগতেই বৰ্তমান সময়ত কবি থিয় দি থকা ঠাইত এজন মানুহক লগ পাইছিল। সেই সময়ৰ পৰিৱেশ বেলেগ আছিল। তেখেতে পৰিৱেশটো মনত পেলাই কৈছে, আলি কিকুৰিটো আছিল কেঁচা, সময়টো আছিল গধূলি। কবিয়ে যি ঠাইত 25 বছৰৰ আগতে এজন মানুহক লগ পাইছিল, সেই ঠাইডোখৰত এটা কেঁচা আলি আছিল। আলিটোৰ কেঁকুৰি অৰ্থাৎ ভাজত যি ঠাইত আলিটোৱে ভাজ লৈছে, সেই ঠাইতেই সন্ধিয়া সময়ত গধূলি সময়ত কবিয়ে এজন মানুহক লগ পাইছিল। তেওঁ নঙলামুখত বিচাৰি ফুৰিছিল নিজৰ ঘৰৰ পদূলি। যিজন মানুহক কবিয়ে লগ পাইছিল, সেই মানুহজনে কেঁচা আলিৰ দাঁতিত থকা নঙলামুখবোৰৰ ওচৰলৈ গৈ নিজৰ ঘৰৰ পদূলিটো বিচাৰি আছিল, নিজৰ ঘৰখনৰ সন্ধান কৰিছিল। কবিয়ে দেখিছিল এটা পজাঘৰ, আকাশ ধিয়াই কেইজোপামান কাকিনী তামোল। যেতিয়া মানুহজনে নঙলাৰ মুখৰ ওচৰলৈ গৈ নঙলাকেইটালৰ ওচৰলৈ গৈ গৈ নিজৰ ঘৰখনৰ সন্ধান কৰিছিল, নিজৰ ঘৰখন বিচাৰি ফুৰিছিল, তেতিয়া কবিয়ে দেখা পাইছিল যে ঘৰৰ নামত একোটা পজাঘৰহে আছিল। আৰু এটা পজাঘৰৰ যিটো ঠাইত মানুহজন ৰৈছিল, সেই পজাঘৰটোত কাষতে আকাশ ধিয়াই থকা, আকাশৰ ফালে মূৰ কৰি পোনে পোনে উঠি যোৱা, দীঘল হৈ যোৱা, ওখ হৈ যোৱা কেইজোপামান তামোল, যাক কোৱা হয় কাকিনী তামোল। যিজন মানুহক কবিয়ে সন্ধিয়া এটা কেঁচা আলিকেঁকুৰিৰ কাষত নঙলামুখৰ ওচৰত লগ পাইছিল, সেই মানুহজনে নিজৰ ঘৰৰ পদূলি বিচাৰি ফুৰিছিল আৰু ঘৰৰ নামত, নিজৰ ঘৰটোৰ নামত এটা সাধাৰণ পজাঘৰ আৰু আকাশৰ ফালে মুখ কৰি থিয় হৈ যোৱা কেইজোপামান কাকিনী তামোল আছিল। ঘৰৰ দাঁতিত আগলি বাঁহৰ নমিত নমস্কাৰ, আৰু ঘৰটোৰ নিচেই দাঁতিতে আছিল আগলি বাঁহৰ, অৰ্থাৎ বাঁহৰ আগবিলাকে তললৈ হাউলি নমস্কাৰৰ ভংগীমাত থিয় হৈ আছিল। বাঁহৰ আগবোৰ তললৈ হালি আহিছে আৰু কবিয়ে কবিতাৰ সুৰেৰে তাক ৰঞ্জিত কৰি কৈছে যে আগলি বাঁহৰ নমিত নমস্কাৰ, বাঁহজোপাই যেন হাউলি কাৰোবাক নমস্কাৰহে জনাইছে, নমস্কাৰৰ ভংগীত বাঁহকেইজোপা আগলৈ হাউলি আছিল। এই স্তবকটোত আমি এটা কথা মন কৰিব লাগিব যে যিজন মানুহে নিজৰ ঘৰৰ পদূলি বিচাৰিছিল, তেওঁ কিন্তু নঙলামুখতহে আছিল। তেতিয়াৰ দিনত, আজিৰ পৰা বহু বছৰ আগত, কেইবাবছৰো আগত, যি সময়ত গাঁৱৰ সহজ সৰল জীৱন আছিল, প্ৰকৃতিৰ নিচেই কাষতে মানুহে বাস কৰিব পাৰিছিল, সেই সময়ত মানুহৰ ঘৰবোৰৰ পদূলিমুখত কিন্তু আজিৰ দৰে ওখ ওখ গেটৰ বা আজিৰ দৰে জপনাৰ ব্যৱস্থা নাছিল। এতিয়াতো জপনা নহয়েই, গেটলৈ পৰ্যবসিত হ'ল। গতিকে ওখ ওখ গেটেৰে তেতিয়া নিজৰ ঘৰত পদূলিত গেট দিয়া হোৱা নাছিল। গতিকে নঙলা হিচাপে ব্যৱহাৰ কৰিছিল, দুফালে দুটা, হয় তামোলৰ নহ'লে বাঁহৰ খুটি পুতি দুয়োফালে সমান ঠাইত বিন্ধা কৰি, ফুটা কৰি সৰু সৰু বাঁহ, অলপ সৰু হাতৰ মুঠিৰে ধৰিব পৰা বাঁহ ভৰাই জপনাৰ ব্যৱস্থা কৰা হৈছিল। সেই ধৰণৰ জপনা বা নঙলাৰ ব্যৱস্থা অতীতৰ গাঁৱৰ সমাজখনৰ এক পৰিচিত দৃশ্য আছিল। মানুহৰ ঘৰবোৰো খেৰ বাঁহেৰে তৈয়াৰ কৰা হৈছিল, আৰু সেইবাবে আমাৰ কবিতাত উল্লেখিত ব্যক্তিজনৰ, যিজন ব্যক্তিয়ে নিজৰ ঘৰৰ
সন্ধান কৰি আছিল সেই ব্যক্তিজনৰ ঘৰটো আছিল পজাঘৰ। খেৰ বাঁহেৰে তৈয়াৰ কৰা সাধাৰণ একোখন ঘৰেই আছিল মানুহৰ শান্তিৰ আশ্ৰয়। তাতেই যেন মানুহে স্বৰ্গসুখ অনুভৱ কৰিব পাৰিছিল। কেঁচা আলি কেঁকুৰিৰ কাষত থকা একোটা পজাঘৰৰ সন্ধান কৰি থকা মানুহজনক কবিয়ে গধূলি সময়ত প্ৰত্যক্ষ কৰিছিল। মানুহজনে নিজৰ ঘৰৰ পদূলিটো বিচাৰি আছিল আৰু কবিয়ে কৈছে, পূৰ্ণ জোনৰ লণ্ঠনৰ পোহৰতো কুকুৰিকণা মানুহজনে নিজৰ ঘৰ বিচাৰি পোৱা নাছিল। মানুহজনে নিজৰ ঘৰটো এইকাৰণেই বিচাৰি ফুৰিছিল যিহেতু আকাশত সূৰ্যৰ মাৰ গৈছে, আকাশৰ পৰা সূৰ্যই বিদায় মাগিছে, অস্তমিত সূৰ্যৰ কিৰণ নাইকিয়া হৈছে আৰু সেইবাবে গধূলি সময়ত সেই মানুহজনে নিজৰ ঘৰৰ পদূলিটো বিচাৰি পোৱা নাছিল কাৰণ মানুহজন আছিল কুকুৰিকণা। যি ব্যক্তিয়ে সূৰ্যৰ পোহৰৰ অবিহনে অন্যান্য কৃত্ৰিম অন্য যিকোনো ধৰণে ব্যৱহাৰ কৰা কৃত্ৰিম পোহৰত দেখা নাপায় সেই মানুহক কোৱা হয় কুকুৰিকণা। সেইটো পৰিৱেশত হয়তো মানুহজনে নিজৰ চকুৰ চিকিৎসা কৰাব পৰাকৈ সক্ষম নাছিল আৰু চিকিৎসাবিদ্যাও ইমান আগবাঢ়ি যোৱা নাছিল যে সেইটো কুকুৰিকণা ৰোগৰ চিকিৎসা কৰাই তেখেতে ৰাতিৰ বাবেও দৃষ্টিশক্তি লাভ কৰিব। গতিকে যেতিয়াই আকাশৰ পৰা সূৰ্যই বিদায় মাগিলে তেতিয়াই মানুহজনৰ চকুৰ দৃষ্টিশক্তিও ম্লান হৈ পৰিল। সেইবাবে সন্ধিয়া নমাৰ পিছত মানুহজনে আনৰ নঙলা মুখলৈ গৈ নিজৰ ঘৰৰ পদূলিটো বিচাৰি পোৱা নাছিল। কুকুৰিকণা মানুহজনে আকাশত ফটিয়া পোহৰ আছিল কাৰণ সেইদিনা জোনাক আছিল, পূৰ্ণ জোন, আকাশত সম্পূৰ্ণ জোন আছিল। সম্পূৰ্ণ জোনৰ লণ্ঠনৰ পোহৰতো, সম্পূৰ্ণ জোনৰ ফটফটীয়া পোহৰতো মানুহজনে নিজৰ ঘৰৰ পদূলিটো বিচাৰি পোৱা নাছিল। তেখেতক সহায় কৰিবৰ বাবে ওচৰত সহায় সাৰথি কেউ নাছিল। সেই মানুহজনক সহায় কৰিব পৰাকৈ সেই গাঁৱৰ নিৰিবিলি পৰিৱেশত কোনো সাৰথি নাছিল। গাঁৱৰ সমাজত বা অতীতৰ সমাজ ব্যৱস্থাত সন্ধিয়াৰ পিছত সাধাৰণতে মানুহৰ সমাগম কেতিয়াও নহয়। সন্ধিয়া সকলো নিজৰ ঘৰলৈ আহে। চৰাই যিদৰে সন্ধিয়াৰ লগে লগে বাহলৈ উভতি যায় তেনেকৈ সকলো মানুহে নিজৰ ঘৰখনলৈ ঢাপলি মেলে। গতিকে সন্ধিয়া লাগি ভগাৰ পিছত পৃথিৱীলৈ যেতিয়া গধূলি নামি আহিছে সেই গধূলি মানুহজনক সহায় কৰিবৰ বাবে ওচৰত কোনো এজন সাৰথি বা সহায়কাৰী নাছিল। মই যেতিয়া হাতত ধৰি তেওঁক আগুৱাই দিছিলোঁ কৈছিল, বৰ শান্তিত আছোঁ এই প্ৰজাতিত। আৰু সেইবাবে সেই মানুহজনক কবিয়ে হাতত ধৰি নিজৰ ঘৰখনলৈ, মানুহজনৰ ঘৰখনলৈ অৰ্থাৎ মানুহজনে বাস কৰা সেই প্ৰজাতিলৈ, সৰু প্ৰজাতিলৈ আগবঢ়াই দিছিল, যিটো প্ৰজা কাকিনি তামোল আৰু বাঁহেৰে, আগলে হালি থকা কেইজোপামান বাঁহেৰে পৰিবেষ্টিত আছিল। কিন্তু সেই অচিনাকি কবিৰ হাতত ধৰি মানুহজনে নিজৰ ঘৰখনলৈ সোমাই গৈছিল আৰু তেতিয়া কবিক কৈছিল যে তেওঁ সেই সৰু প্ৰজাতিত কেৱল মাত্ৰ বাঁহ দুজোপা আৰু তামোল দুজোপাৰে সৈতে সৰু সেই ঘৰটিতেই পৰম শান্তিত বাস কৰিছিল। সেয়া আছিল 25 বছৰৰ আগৰ দৃশ্য। এতিয়া কবি ৰৈ আছে 25 বছৰৰ পাছত একে ঠাইতে আৰু কবিয়ে কৈছে, আজি এই ঠাইতে লগ পালোঁ আৰু এজনক। কবিয়ে সেই ঠাইতে, যি ঠাইত 25 বছৰৰ আগৰ দৃশ্য তেওঁ ৰোমন্থন কৰিছে, মনত পৰিছে, সেই ঠাইতে কবিয়ে আৰু এজন মানুহক লগ পাইছে। বৃদ্ধ নুব্জ দেহ, মানুহজন বৃদ্ধ, বয়সস্থ মানুহ, নুব্জ কুজা, বয়সস্থ মানুহজনৰ, যিজন মানুহক কবিয়ে 25 বছৰৰ বিৰতিত লগ পাইছে সেই মানুহজনৰ দেহাটো কুজা, শৰীৰত বয়সে আঁচোৰ মাৰি গৈছে। কবিয়ে মানুহজন ভাল ধৰণে চাইছে, প্ৰত্যক্ষ কৰিছে, বয়সৰ চিন নোহোৱা হ'লে মুখত 25 বছৰৰ আগৰ হাইলাখ সাজ। যদি বয়সে মানুহজনক আঁচোৰ মাৰি নগ'লহেঁতেন, মুখত যদি বয়সৰ দাগ নপৰিলেহেঁতেন, তেতিয়া কবিয়ে সেই 25 বছৰ আগত লগ পোৱা মানুহজনৰ হুবহু প্ৰতিচ্ছবি, হুবহু মুখখন এইজন বৃদ্ধ মানুহৰ দেহত দেখা পালেহেঁতেন। কবিয়ে 25 বছৰ আগত লগ পোৱা সেই মানুহজনৰ বয়স হৈছে
মুখবোৰ ছালবোৰ হয়তো সোতোৰা সোতোৰ পৰিছে, দেহ কোজা হৈ পৰিছে, বয়সে আঁচোৰ মাৰি গৈছে, আৰু সেইবাবে কবিয়ে বয়সস্থ হ'লেও কিন্তু সেই মানুহজনৰ লগত মানুহজনৰ মুখত আগৰ 25 বছৰ আগত লগ পোৱা মানুহজনৰ চেহেৰাৰ মিল দেখা পাইছে আৰু একেজন মানুহেই বুলি তেখেত নিশ্চিত হৈছে। 25 বছৰ বিৰতিত লগ পোৱা সেই মানুহজন ৰৈ আছিল সাতমহলীয়া ঘৰৰ বাহিৰত। তেওঁ ৰৈ আছিল, মানুহজন ৰৈ আছিল এটা সাতমহলীয়া ঘৰৰ বাহিৰত। ওচৰে পাজৰে আন কেইবাটাও অট্টালিকা, যিজন মানুহ 25 বছৰৰ পূৰ্বত এটা মাত্ৰ সৰু পজা তামোল আৰু কাকিনী বাঁহ আৰু কাকিনী তামোলেৰে আগুৰি থকা সৰু পজাত বাস কৰিছিল, সেই মানুহজন নঙলামুখত নিজৰ ঘৰৰ সন্ধান কৰিছিল, সেই মানুহজন এতিয়া ৰৈ আছিল এটা সাতমহলীয়া ঘৰৰ বাহিৰত। অৰ্থাৎ তেওঁৰ সেই পজাটোৰ ঠাইত, যিটো পজাত তেখেতে শান্তিৰে বাস কৰিছিল বুলি কৈছিল, সেই পজাটোৰ ঠাইত এতিয়া এটা সাতমহলীয়া অট্টালিকাৰ সৃষ্টি হ'ল। কবিয়ে চাইছে চাৰিওফালে আৰু দেখিছে ওচৰে পাজৰে তেনেধৰণৰ আৰু কেইবাটাও অট্টালিকা, এটাতকৈ আনটো ৰূপ চৰা। কবিয়ে যিফালেই চাইছে সেইফালেই অট্টালিকাৰ সৌন্দৰ্যই কবিক মুগ্ধ কৰিছে। ইটোতকৈ সিটো ৰূপচৰা, ইটোতকৈ সিটো অট্টালিকা বৃহৎ, কাৰুকাৰ্যৰে খচিত, ইটোতকৈ সিটো অৰ্থাৎ আনটোতকৈও এটাতকৈও আনটো ধুনীয়া, তেনেধৰণৰ অট্টালিকাই সমগ্ৰ জেগাডোখৰ ঠাইডোখৰ চানি ধৰিছে। সন্ধ্যা ভগাৰ বহুত পাছতো মানুহ পিয়াপি দি ফুৰিছিল। চশমাৰ তলেৰে সন্দেহেৰে চাই তেওঁ মোক সুধিলে, হেৰা অচিনাকি মানুহজন, তোমাক কি লাগে হে ইয়াত? ইতিমধ্যে সেইদিনাও সন্ধিয়া লাগিছিল, পৃথিৱীলৈ গধূলি নামি আহিছিল, আন্ধাৰ নামি আহিছিল। সন্ধ্যা লগাৰ বহুত পিছতো, বহুত দেৰি পাছলৈকে মানুহৰ সমাগমৰ অন্ত হোৱা নাছিল। চাৰিওফালে যেন মানুহৰ সোঁত বৈছিল, অন্তহীন মানুহৰ অহা যোৱা আছিল সেই ঠাইডোখৰত। কবিয়ে এইকাৰণে প্ৰসংগ উত্থাপন কৰিছে যে আজিৰ পৰা 25 বছৰৰ আগত, অৰ্থাৎ কবিয়ে কবিতাটো লিখাৰ সময়ৰ পৰা 25 বছৰৰ আগতে সেই ঠাইডোখৰত কিন্তু সন্ধিয়া ভগাৰ পিছত কোনো মানুহৰ সমাগম নাছিল, আনকি বৃদ্ধজনক কুকুৰিকণা মানুহজনক সহায় কৰিবলৈও এজন মানুহৰ অভাৱ আছিল। অথচ একেডোখৰ ঠাইতে সভ্যতাৰ উন্নতিৰ লগত খোজ মিলাই মানুহৰ জীৱন ধাৰণৰ প্ৰণালীয়ে যিদৰে ৰূপ সলালে, সেইদৰে মানুহৰ আচাৰ ব্যৱহাৰো ৰূপ সলালে। সন্ধিয়া ভগাৰ বহুত পিছতো চাৰিওফালে মানুহৰ সমাগম চলি আছিল আৰু তেতিয়া সেই মানুহজনে, যিজন মানুহক কবিয়ে 25 বছৰৰ আগতে হাতত ধৰি নিজৰ ঘৰলৈ আগবঢ়াই দিছিল, সেই মানুহজনে কবিক চশমাৰ তলেৰে সন্দেহেৰে চাই সুধিছে। ইতিমধ্যে মানুহজনে চশমা পৰিধান কৰিছে আৰু সন্ধ্যা ভগাৰ পাছতো কবিক চিনিব পৰা হৈছে, কিয়নো তেখেতে হয়তো কুকুৰিকণা ৰোগৰ চিকিৎসা কৰালে, সমাজৰ উন্নতি হ'ল, বিভিন্ন ক্ষেত্ৰত পৰিৱৰ্তন আহিলে, তেনেদৰে চিকিৎসা বিজ্ঞানৰ জয়যাত্ৰাৰ ফলস্বৰূপে মানুহজনে নিজৰ কুকুৰিকণা ৰোগৰ চিকিৎসা কৰাই চকুত চশমা পৰিধান কৰিছে আৰু সেই চশমা ব্যৱহাৰ কৰি তেওঁ গধূলিৰ পাছতো, মানে সূৰ্য বহাৰ পাছতো ভালধৰণেই দেখা পায়। সেইবাবে কবিলৈ সন্দেহজনক দৃষ্টিৰে চাই তেখেতে সুধিছে, যিজন কবিৰ হাতত ধৰি 25 বছৰৰ আগতে মানুহজনে নিশ্চিন্ত মনেৰে নিজৰ ঘৰলৈ গৈছিল, নিজৰ প্ৰজাতিলৈ গৈছিল, ঠিক মানুহজনক, সেইজন কবিকে সন্দেহৰ বশৱৰ্তী হৈ তেওঁ সুধিছে যে, হেৰা অচিনাকি মানুহজন, তোমাক কি লাগে ইয়াত? ভাড়াঘৰ বিচাৰি আহিছা? কবিয়ে কবিক অচিনাকি দেখাৰ বাবে সুধিছে, অচিনাকি মানুহজন বুলিয়ে সম্বোধন কৰিছে আৰু কবিয়েনো সেই ঠাইলৈ কি বিচাৰি গৈছে সেই সম্পৰ্কে প্ৰশ্ন কৰিছে। কবিয়ে সেই ঠাইলৈ ভাড়াঘৰ বিচাৰি গৈছে নেকি? হয়তো ভাড়াঘৰৰ সন্ধানত ওখ ওখ অট্টালিকা, সকলোৰে বৃহৎ বৃহৎ ঘৰ দুৱাৰ হ'ল, অৰ্থ উপাৰ্জনৰ বাবে বহুতে নিজৰ ঘৰ ভাড়াটো দিব পাৰে, সেইবাবে বা সেই অঞ্চলটোত হয়তো ভাড়াঘৰৰ ব্যৱস্থাও আছে, ভাড়াতীয়া হিচাপে মানুহক ৰখাৰ ব্যৱস্থা কৰিছে, সেইবাবে এই বৃদ্ধ মানুহজনেও
কবি খুঁজিছে যে সেই ঠাইলৈ নিশ্চয় কবিয়ে ভাড়াঘৰ বিচাৰিয়ে গৈছে। কিন্তু মানুহজনে আকৌ নিজকে কোৱা দি কৈছে, কবিক উদ্দেশ্য কৰি কৈছে, এই কুবেৰৰ মহলাত ক'ত পাবা, আৰু পালেও কি শান্তিত থাকিবা ইয়াত। মানুহজন আচৰিত হৈছে যে কবিয়ে সেই ঠাইলৈ, যি ঠাইত কুবেৰৰ মহলা হৈ আছে মানুহজনৰ বাবে, সেই বৃদ্ধ মানুহজনৰ বাবে সেই অঞ্চলটো এতিয়া কুবেৰৰ মহলা। অথচ সেইখন ঠাইতেই মানুহজনে 25 বছৰৰ আগতে শান্তিৰে বাস কৰিব পাৰিছিল। এটা সৰু ঘৰত থাকিও মানুহজনে অনাবিল শান্তি লাভ কৰিছিল। প্ৰকৃতিৰ মুকলিমূৰীয়া পৰিৱেশ আৰু গাঁৱৰ সহজ সৰল মানুহৰ জনজীৱনে হয়তো মানুহজনক সকলোখিনি আনন্দ জীয়াই থকাৰ মাদকতা দান কৰিছিল। কিন্তু এতিয়া চাৰিওফালে অট্টালিকা হ'ল, মানুহৰ জয়যাত্ৰা আৰম্ভ হ'ল, কিন্তু তথাপিতো পজাৰ ঠাইত সাতমহলীয়া অট্টালিকাত থকাৰ পাছতো হয়তো মানুহজনে মনৰ শান্তি বিচাৰি নাই পোৱা। সেইবাবে কৈছে সেই বৃদ্ধজনৰ বাবে সেই ঠাইখন যেন কুবেৰৰ মহলা। কুবেৰ হৈছে ধনৰ গৰাকী। কুবেৰৰ মহলাত ভাড়াঘৰ পালেও কবিয়ে শান্তিত থাকিব নোৱাৰে। সেই কথা মানুহজনে কবিক কৈছে যে ভাড়াঘৰটো নাপায়েই আৰু পালেও কেনেকৈ শান্তিৰে থাকিব সেই ঠাইত, কিয়নো মৰিলে দাহ কৰিবলৈও এজন মানুহ নাই। বৃদ্ধজনে কবিক উদ্দেশ্য কৰি কৈছে যে সেই ঠাইত ভাড়াঘৰ নাপায় আৰু পালেও শান্তিৰে থাকিব নোৱাৰে, কাৰণ সেই ঠাইৰ মানুহবোৰ হৈছে যন্ত্ৰৰ নিচিনা। মানুহ এজন মৰি গ'লেও তেওঁ সতো সৎকাৰ কৰিবৰ বাবে, তেওঁ দাহ সংস্কাৰ কৰিবৰ বাবে এজন মানুহৰো তাত অভাৱ হয়। কিন্তু আমি কবিতাটোত কবিয়ে উল্লেখ কৰি কৈছে যে গধূলিৰ নামি অহাৰ পাছতো চাৰিওফালে মানুহৰ সমাগম চলি আছে। অথচ ইমান মানুহৰ মাজত মানুহৰ হৃদয়ৰ বতৰা ল'বৰ বাবে, মানুহৰ বিপদত এষাৰ মাত দিবৰ বাবে তাত কিন্তু শুভাকাংক্ষী বা প্ৰকৃত মানৱতাৰ মূল্য বুজিব পৰা মানুহৰ অভাৱ হৈছে। সেইবাবে বৃদ্ধজনে সেই ঠাইৰ মানুহবোৰক আখ্যা দিছে যখৰ পোৱালি হিচাপে। যখৰ পোৱালিহঁতে কাক কোনে চায়, এই বুলি কৈ তেওঁ সাতমহলীয়া ঘৰৰ ভিতৰলৈ সোমাই গ'ল। যিখিনি মানুহে মানুহৰ মৃত্যুত এক অকণমান সমবেদনা জনাব নাজানে, সময়ৰ অভাৱ হয়, ব্যস্ততাৰ মাজত থাকি কেৱল অৰ্থ উপাৰ্জনকেই মূল বুলি ভাবে, কেৱল যন্ত্ৰপথ জীৱনক পৰিচালিত কৰিব জানে, মানুহৰ সুখ দুখৰ সমভাগী হ'ব নাজানে, সেই মানুহখিনি যেন এই বৃদ্ধজনৰ বাবে জখৰ পোৱালি। কাৰণ বৃদ্ধজনে পূৰ্বতে যিটো পৰিৱেশত বাস কৰিছিল তাত মানুহৰ মাজৰ আপোন ভাৱ, বুজাবুজি, মৰম চেনেহেই আছিল মূল সম্পদ। দুবেলা দুসাঁজ খাবলৈ নাপালেও কিন্তু তাত মানুহৰ মৰম চেনেহৰ কেতিয়াও অভাৱ হোৱা নাছিল। সেইবাবে বৃদ্ধজনে, অৰ্থাৎ সেই 25 বছৰ আগৰ কুকুৰিকণা মানুহজনে ইমান উন্নতিৰ জখলাত আৰোহণ কৰিও জীৱনৰ প্ৰকৃত শান্তি, মনৰ শান্তি কিন্তু উপলব্ধি কৰিব পৰা নাই, মনৰ শান্তি ঘূৰাই পোৱা নাই। আৰু সেইবাবে মানুহজনে কবিক উদ্দেশ্য কৰি কোৱা কথাকেইটাৰ মাজেৰে তেখেতৰ মনত পুঞ্জীভূত হোৱা, হৃদয়ত থোপ খাই থকা ক্ষোভৰেই বহিঃপ্ৰকাশ ঘটাৰ অনুমান কৰিব পাৰি। বৃদ্ধজনে সেই ঠাইৰ মানুহবোৰক কুবেৰ যশৰূপে আখ্যা দি কৈছে যে সেইখিনি মানুহৰ মাজত মানুহৰ অন্তৰৰ ভাৱ উপলব্ধি কৰিব পৰা এখন সঁচা হৃদয়ৰ অভাৱ আছে। সেইবুলি মনৰ খুব দুখ প্ৰকাশ কৰি মানুহজন সাতমহলীয়া ঘৰৰ ভিতৰলৈ সোমাই গ'ল। কবিয়ে প্ৰতীকী অৰ্থত কৈছে, এই কংক্ৰিটৰ হাবিখনত তেওঁক বিচাৰি নাপালোঁ আৰু বৰ অশান্তিৰে উভতি আহিলোঁ। কিন্তু কবিয়ে, মানুহজন যেতিয়া ঘৰলৈ সোমাই গ'ল, কবিয়ে তেওঁক পুনৰবাৰ বিচাৰি নাপালে। কবিয়ে প্ৰকৃততে মানুহজনক এই কবিতা ফাঁকিৰ মাজেৰে কবিয়ে মানুহজনক প্ৰকৃততে বিচাৰি নোপোৱাৰ কথা কোৱা নাই, এইটোহে ক'বলৈ বিচাৰিছে যে যিজন মানুহে এটা সৰু পজাত শান্তিৰে থকাৰ কথা কৈছিল,
সেই মানুহজনক, সেইটো মনৰ অধিকাৰী, তেনে এখন নিষ্পাপ হৃদয়ৰ অধিকাৰী সেই মানুহজনক কবিয়ে চাৰিওফালে গঢ়ি উঠা ওখ ওখ অট্টালিকা অথবা এই অট্টালিকাত বাস কৰা মানুহবোৰৰ মাজত বিচাৰি নাপালে। কিয়নো মানুহজন যদিও কায়িকভাৱে জীয়াই আছে, মানুহজনৰ মনটো যেন মৰি গৈছে। সেই মানুহজনৰ অন্তৰালত লুকাই থকা সঁচা হৃদয়খনৰ সন্ধান কবিয়ে কৰিব নোৱাৰিলে। সেয়ে কবিয়েও অশান্তিৰে ভৰা এটা মন লৈ সেই ঠাইৰ পৰা ঘূৰি আহিব লগা হ'ল। যিজন মানুহক কবিয়ে কুকুৰি কণা অৱস্থাটো, গধূলি তেওঁক সহায় কৰিব নোৱাৰা সহায় কৰিবলৈ কোনো নথকা পৰিৱেশটোতো লগ পাওঁতে শান্তিৰে থকা বুলি কৈছিল, সেইজন মানুহেই কিন্তু আজি চাৰিওফালে বিজ্ঞানৰ জয়যাত্ৰাৰ বলত অভাৱে জুৰুলা কৰিব নোৱাৰা এটা অৱস্থাৰ মাজত থাকিও মানুহজনে মনৰ শান্তি হেৰুৱাই পেলাইছে। সেইবাবে সেই মানুহজনক অন্তৰখনক দুখ দেখি কবিয়ে অশান্তি ভোগ কৰিছে আৰু অশান্তিৰে ভৰা মন এটা লৈয়েই কবি সেই ঠাইৰ পৰা ঘূৰি আহিছে। এইখিনিয়ে হৈছে কবিতাটোৰ মূল কথা। আমাৰ পাঠ্য কবিতাটিৰ মতে, কবিতাটিত বৰ্ণনা কৰা মতে, সমাজ জীৱনত সৃষ্টি হোৱা দুখন ছবিৰ কথা দাঙি ধৰা হৈছে। কবিতাটো সম্পূৰ্ণ বাস্তৱ, বৰ্তমান মানুহৰ জীৱন যাত্ৰাৰ যিখন ছবি। বৰ্তমান সকলো মানুহে ব্যস্ত, এই ব্যস্ততাৰ মাজত থাকি মানুহে এজনে আনজনৰ প্ৰতি কৰিবলগীয়া, প্ৰকাশ কৰিবলগীয়া সহানুভূতি অনুকম্পাৰ প্ৰকাশৰ বাটো যেন হেৰুৱাই পেলাইছে। গতিকে অতীতৰ সমাজ ব্যৱস্থা, এতিয়াৰ সমাজ ব্যৱস্থা, অতীতৰ জীৱন ধাৰণৰ প্ৰণালী আৰু বৰ্তমানৰ জীৱন ধাৰণৰ প্ৰণালীৰ মাজত সঁচাকৈয়ে এটা বিৰাট পাৰ্থক্য আহি পৰিছে। বৰ্তমান মানুহৰ সকলো থাকিও যেন মনৰ শান্তি, মনৰ সুখ সকলোখিনি হেৰাই গৈছে। এই ভাবুকেই আমাৰ পাঠ্য কবিতাটিৰ মাজেৰে দাঙি ধৰা হৈছে।